আৰু এতিয়া ভাবিছোঁ আপোনালোকক ইছুৰ আনবক্সিং কৰি দেখাওঁ, মানে বাৰ্থডে গিফ্টবিলাক আৰু কোনে কি দিলে বোলো অকণমান দেখায়ো দিওঁ, মানে আনবক্সিং আমি সকলোৱে কৰি দিওঁ, চালোঁ ঘৰৰ মানুহখিনিয়ে ধুনীয়াকৈ, আৰু এতিয়া আপোনালোককো অকণমান দেখাই দিওঁ আৰু কোনে কি দিলে এইখিনিতে কৈ থৈ দিওঁ। শাহুমাই দিলে বাৰ্থডে কেক ইছুৰ আইতাকে, আৰু আমাৰ মায়ে দিছে পইচা, তাৰপিছত আকৌ ডাঙৰ বাই দিছে কাপোৰ এযোৰ, আৰু মাজুবাই দিছে পইচা, সেনেকৈ আৰু খুৰাকে দিছে গোটেই পাৰ্টিটো, মানে বাৰ্থডে পাৰ্টিটো, লগতে খুৰীয়েকে দিছে ৰূপৰ খাৰু এযোৰ। আপোনালোকক মই দেখাম বাৰু, আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু আচলতে দেখাই মানে এইটো কাৰণেই বেছি ভাল লাগে, কাৰণ বস্তুবিলাক মানে খুলি বেছি ভাল লাগে, কোনে কি দিছে সেইটো চাই মানে মেটাৰ নকৰে, আচলতে এইবিলাক তাৰ যিহেতু মৰম বাৰ্থডে বুলি আৰু সকলোৱে কিবা এটা হৈছে, আৰু ময়ো ভাবিছোঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ, দেখাই ভাল লাগে আচলতে, আৰু কাপোৰবিলাক ইমান মৰম লগা নহয়, সেইটো এটা দাঙি ছেট, লগতে এয়া জিন্স পেণ্ট, তাৰ লগত এইটো টি শ্বাৰ্ট, ইমান মৰম লাগিছে মই কাপোৰযোৰ, এইটো অকণমান ডাঙৰলৈ কিনিব পাৰিব বাৰু এইযোৰ, তাৰপিছত আৰু এইযোৰ এইযোৰ এয়া এইযোৰ তাৰপিছত এইটো এটা ছেট, এইটো এটা লগতে এইটো পেণ্ট মই কাপোৰ দেখাই দিছোঁ, তাৰপিছত এইটো দেখাই দিছোঁ, তাৰপিছত এইটো যে বিৰাটেই মৰম লগা এইয়া, তাৰপিছত এইটো বিৰাটেই মৰম লগা, এইটো অকণমান ডাঙৰ বস্তু পাৰিব, তাৰপিছত বাপৰে বহুত কাপোৰ উঠিছে আপোনাৰ এইখিনি আছে পিন্ধাবলৈ, সেয়া তাৰ লগত এইটো পেণ্ট, এইবোৰ মানে অকণমান ডাঙৰ বেছি হৈছে হয় নাই, জিন্স পেণ্টকেইটা বেছি নগালে, তাৰপিছত ঢেৰ কাপোৰ চাই, এইটো পেণ্ট, এইটো তাৰ লগত টি শ্বাৰ্ট, আকৌ এইটো কাপোৰ, এইটো এইযোৰ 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 কিমান দেখাবা, দেখা দেখা মই নেকি গ'লো, এইয়া পেণ্ট, সেইটো এয়া ভাগৰি গৈছে নেকি, ভাগৰি গৈছে কাপোৰ দেখা, এইটো টেডি, টেডি এইবোৰ এইবোৰ কাপোৰ, তাৰপিছত এয়া গৈছে যে এয়া এইযোৰ এইযোৰ এখন গাড়ী, এয়া এখন গুচি কুটাৰ, আৰু এইফালে ইছুৰ বাৰ্থডে কাপোৰ দেই একদম উঠিছে, লগতে এইফালে টেডি এটা উঠিছে, এইফালে গাড়ী, এয়া এখন দুখন তিনিখন গাড়ী, তাৰপিছত এইটো এটা উঠিছে, আকৌ এইখন কি বুলি ক'ম, ইয়ানো, এয়া এতিয়া আৰু এইযোৰ দিছে খুৰীয়েকে দেই, আৰু এতিয়া দেখুৱাটো হৈ গ'ল, কিন্তু পিছে এতিয়া আকৌ মোৰ এটা কাম বাঢ়িল, এইখিনি সামৰিব লাগিব, একদম ভাগৰ লাগি গৈছেগৈ দেই, আৰু এয়া এইখিনি এতিয়া পটাপট সামৰি লওঁ, ইছু উঠিলে, সি শুই আছিলে মানে, ইছু ইছু
আৰু এইখিনি এতিয়া মোৰ সামৰি হৈ গ'ল, এইখিনি এতিয়া ভৰাব লাগে আৰু আলমাৰিত। তাৰপিছতে আৰু কাপোৰবিলাক যে সঁচাকৈ খুব মৰম লগা হয়, কিছুমান ডাঙৰো আছে সৰুও আছে। আৰু এইফালে পইচা উঠিছিলে, পইচাখিনিও দেখাই দিলোঁ। আৰু ইছুৰ আমি কোনোবাই মৰমত দিয়া পইচাবিলাক কি কৰোঁ জানেনে? আপোনালোকে ভিডিঅ' এটাত পাইছিলে চাগে, টেকেলি এটাত যে পইচা ভৰাইছিলোঁ, আমি তাতে ভৰাই থওঁ। ইছুৱে যেতিয়া ডাঙৰ হ'ব, নিজে বুজি পোৱা হ'ব, যেতিয়া সি নিজে বুজি পোৱা হ'ব তেতিয়া নিজে ভাঙিব। আৰু সেইটো কাৰণে তাতে আমি জমা কৰি গৈ আছোঁ। আৰু এইফালে ইছু পূৰা উৎপাত কৰি আছে দেই। এয়া বাকী ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব দেই। আচলতে মোৰ ভিডিঅ' দিয়া বহুত দেৰি হৈ গৈছে, কাৰণ আজিকালি একদম সময় নাপাওঁ। জনমে জনমে তুমি জীবনে মরণে তুমি হাসির খামুরে।